হাই ৰামদেৱ ফুজি আজি আমাৰ ঘৰত কোনো নাই সেইকাৰণে চেঁচা পৰি যাব নিদিবা গানটো লগাই দিয়ক না ক'ত মোৰ মা গানটো লগাই দিয়ক চাংগে যা যা এতিয়া শান্তি নহৈছে মোৰ নাচো পাহাৰে চাহাৰে গুচি মই হিমালয় চিমালয় হে আইফোন স্লো মোশন আৰু এণ্ড্ৰইড স্লো মোশন আৰু এণ্ড্ৰইড স্লো মোশন Any questions? Yes, sir. Yes. ও যেতিয়া আমাৰ এটা আপি ভাল লাগে যেতিয়া আমি সেই আপিটোক প্ৰপ'জ কৰিম তেতিয়া চৰি আই হেভ এ বয়ফ্ৰেণ্ড বুলি কোৱাটো জৰুৰী নেকি তোমাৰ এতিয়াও মনত আছে আৰু এবাৰ গোৱা না তোৰ দ মোক 500 টকা এটা দিছোন কি 500 টকা লাগে হেই 300 দি 300 হেই ইয়াৰ পাইছা একদম দিম 1000 পাইছা 50 টকা এটা দি তোৰ মই নিজুৰ চলি ইমান পইচা মই দিব নোৱাৰো আকা লাগে যাৰ পাইছা 10 দিবি নে 10 টকা পাৰি মোৰ মানিবেগত থৈ আছে যা হ'ব দে ধন্যবাদ বাবু আগে শুনি যা সেই 10 টকাৰ 5 টকাৰ বিৰিয়ানী দে আৰু 5 টকা মোক আইফালে ঘূৰাই দিবি তে মোৰ ক'ত বাবাজি কা থুল্লু Hello. Henki এৰি নাচো হেংকি ব্ৰেকআপ দিনে কেন নাচবা এৰি মই মৰি যাম মই ফাঁচি দিম এতিয়া নাচবি ও ভাই হা কি হৈছে এই ব্ৰেকআপ দিম আজি সেই ব্ৰেকআপটো কেনে দেখি জুখি জিয়া ছা চকুত কি হ'ল চকু পানী ওলা আনছে যি চকু পানী নহয় এই থোৰাছ নে ঘুমেছি থোৰা হাপ ঘুমেছি যা এই ব্ৰেকআপ যা তো কেনে দেখি এই জুখনি তোতকা বহুত ফালাপি নাপাওঁ মই জানো এৰি নাচবি না মই মৰি যাম গাছ ফাঁচি দি মোৰ ঠিক মিনিটো মই হেংকে এই জানছা তো যাই কি যা এই তো চেন্ডেল গৈ মই যা মই যাওঁ তো যা এই তোক ব্ৰেকআপ দিম এই যাম নাচবি এৰি এই জান এই হেল্ল' জান আজি মাই নাই দেই আজি মায়ে বহুত দূৰত কাম কৰি আছে আজি ঘণ্টাও শুনি নাপাই মাই ইমানো গোটাই তাৰ কাণৰ পাৱন নাই মই জানো এই যা আজি আমি তই কেনেকৈ শুনি পাই ইমান দূৰ পাই তই যদি বেতাল মই বেতালৰ মাক যা বুজা সেই জানে বাদ দিয়ে মই তোক ব্ৰেকআপ দিছোঁ যা বিয়া ন যা মাই চাই দিব যা আজি এই নৰিছে তোৰ লগত এইটো সদায় খালাক যা মোক লাইফটো এই যা বাদ দি দিখো ৰিভাৰ এৰিব নোৱাৰি জাজি ৰিভাৰ এৰিব নোৱাৰি মৰমে তানে মোক দেট চাইড চেনেহে কি কৰি আছা আকৌ কৰা নাই বজাৰত যা আৰু কুকুৰটোৰ কাৰণে বিস্কুট আনিবি কুকুৰটোৰ কাৰণে বিস্কুট লৈ আহিম যা বজা আমাৰ দেখোন কুকুৰী নাই তই অলপ বেছি হৈছে লাগাতকৈ চাহি আছো সিদিনা ধৰিম এটা ভাগে ধৰা দিম কুকুৰ বুলি মাতে মোক সন্মান নকৰছি ঘৰখনত চিনাকি হলাই যেতিয়া মোৰ ফোন নাম্বাৰটো নোলোৱা চেহ নালগে চানুদ্দা ঈদ মুবাৰক ঈদত মাতবি না কাটলাকে আমাক কিবা কথা খাব নাপাওঁ মানুহ বুলি ভাবছি আৰু 3-4বাৰ ফোন কৰিম যদি মাতবি নাম দিলে আমি নিপোৱা মই ফোন কৰিম হেল্ল' বাবু ভাত খাইতো মোক খাইতো ইটেই খাইতো তুমি হাকবে গাইত তুমি হাকতো আদি তুমি আদি মোক নককে হাকতো কি হাকছ থেংক ইউ ভাই মই গোবৰ ফেলবা যাওঁ আমাৰ গৰু হাকছি না আমাৰ গৰু হাগে মোক গোবৰ খানি ফেল থৈ আহিছোঁ ৰ